কি কইছা হাই কমই এতিয়া কমলা খাই আছো এতিয়া মনে কমলা খাই আছে ৰাতিপুৱা খোৱাব উঠি পেলাই সি জলপান অকণমান খালে খাই পেলাই একদম কমলা দেখিলে যে সি কমলা খাবলৈ লাগিলে এতিয়া ন আৰু এতিয়া আমি যাওঁ গাখীৰ আনিবলৈ আৰু আজি ভিডিঅ'টো ইমান সময়ৰ পৰা আৰম্ভ কৰি দিছোঁ চাই থাকিব শেষলৈকে আৰু শেষত কমেণ্ট কৰি জনাব নাপাহৰিব ভিডিঅ'টো কেনেকৈ লাগিলে আৰু আমি এতিয়া গম পাইছোঁ যে আগৰ ভিডিঅ'টো চাই পেলাই ভাইটি গ'লগৈ ভাইটি যোৱাৰ আজি তিনিদিনে হ'ল তিনিদিনৰ মূৰতহে ভিডিঅ'টো কৰিছোঁ কাৰণ আগৰ যিহেতু ভিডিঅ'বিলাক দিবলৈ আছেই ভিডিঅ'বোৰ দিয়াই হোৱা নাইকিয়া মানে এডিটিং কৰিবলৈ সময় নোপোৱা হৈছোঁ দিনটো ইমান ছুটি কাম কৰি মানে তৎ নাপাওঁ আৰু তাৰপিছতে দুপৰীয়া ভাত পানীকেইটা খাই পেলাই অকণমান সময় ৰেষ্ট লওঁ সেইখিনি সময়তে যদি মোবাইলটো হাতত লওঁ ইমান টোপনি আহি যায় জানেনে মানে ভিডিঅ'টো এডিটিং কৰিবলৈ সময় নাপাওঁ একদম খুব বেছি আধা ঘণ্টা 15 মিনিটমান সময় থাকে হাতত সেইখিনি সময়তে মোবাইলটো হাতত লৈ পেলাই এডিটিং কৰোঁ তাৰপাছতে কি হয় আকৌ টোপনি আহিছে টোপনি গুচি যাওঁগৈ তাৰপৰা একদম এলাহ ভাৱটো বেছি হৈছে এইকেইদিন সেইটো কাৰণে মানে সময়ত ভিডিঅ' শ্বুট কৰি থোৱা আছে যদিও ভিডিঅ'বিলাক সময়মতে দিব পৰা নাই সেইকাৰণে ভাবিছোঁ আজি আগৰ ভিডিঅ'বিলাক কমপ্লিট কৰি দিম তাৰপাছতে আজিৰ ভিডিঅ'টো কেতিয়া দিওঁ ঠিক নাই যিহেতু আজি ৰাতি ভাইটি যাবগৈ আৰু যোৱাকালি ঘৰত ইমান ডাঙৰকৈ খানা পাতিলে মানে পৰিয়ালৰ গোটেই মানুহখিনি আহিলে আহি পেলাই খানা চানা পাতিলে ভিডিঅ' কলিং কৰি আছিলোঁ যদি মনটো বহুত বেয়া লাগিছিলে যাবলৈ নোৱাৰিলোঁ মানে বিয়াৰ আগদিনাখনত যেনেকুৱা মোৰ বিয়াৰ আগদিনাখনত যেনেকুৱা এটা ঘৰুৱা পৰিৱেশ হৈছিলে সেই একেই পৰিৱেশ যোৱাকালি হ'ল মানে ভিডিঅ' কলিঙত গম পাইছোঁ আৰু তাৰপৰা কিন্তু উপায় নাই যাব নোৱাৰিলোঁ হে কি হ'ল কোৱা দুপালা নেকি আৰু বোলক এতিয়া আজি দিনটো এনেকৈ আৰম্ভ এতিয়া যাওঁ গাখীৰ আনিবলৈ এফালে মন ৰেডি হৈ আছে মানে ৰুমৰ পৰা যদি ক'ৰবালৈ যাওঁ যাওঁ বুলি লগ ধৰোঁ সি মানে ইমানেই ভাল পায় একদম শান্তি নিদিয়ে ক'ৰবালৈ যাওঁ বুলি কোৱা শব্দটো শুনিলে তাৰ শান্তি নালাগে আৰু যাবই লাগে কি আহা এতিয়া যাওঁ গাখীৰকণ লৈ আহোঁগৈ তাৰপিছতে ভাত বনাবলৈ আছেই ভাত বনাবলৈ লাগিব আৰু যিহেতু মিষ্টাৰো নাইকিয়া তেওঁ বেলেগ ব্ৰাঞ্চবিলাক ভিজিট কৰিব ডিচেম্বৰ মাহটো বোধহয় নাথাকিবই চাগে কি আনাগে এইটো দুদুৱা নবতল নহয় নহয় বেলেগ এটা বটল ল'ম বেলেগ বেলেগ বটল ল'ম গাখীৰ অনা বটল এইটো বুলি ভাবিছে এইটো ল'বলৈ ঠিক আছে আমাৰ বটল বেলেগহে আছে দুদুৱা অনা বটল আৰু এইটো এইটোহে আমার বোতল কোন তো কোন তুমি আনা কে যা চকিখন চকিখন টেবুলৰ ওচৰত দিয়া টেবুলত দিয়া টেবুলত দিয়া টেবুলত টেবুলত টেবুলৰ ওচৰলৈ আহা টেবুলৰ ওচৰলৈ টেবুলৰ ওচৰলৈ আহা টেবুলৰ ওচৰলৈ আহা চেষ্টা কৰিব লাগে যাতে সিহঁতে সদায় কিবা নহয় কিবা এটা ফল খাবলৈ পায় আৰু যিহেতু কল কমলা বজাৰত এতিয়া উপলব্ধ বহুত বেছি আৰু কম দামতো পোৱা যায় সেইকাৰণে ঠাণ্ডা দিন বুলি কিছুমানে কল নিদিয়াকৈ থাকে কিন্তু সেইটো কথা নহয় আচলতে ঠাণ্ডা গৰম কোনো কথা নাই মানে সিহঁতক এটা ফল খাবলৈ দিব পাৰে ই ফল খাই আছে এফালে বহি বহি মই হেৰি মটৰ বনাই লওঁ এতিয়া কোনে জিকিছে বৰমাই জিকিছে নেকি
I don't know how to do it. I'm going to make up. Ballot. Yeah,
Popcorn khabla hai sath mein. Ora. Ora. Bala bala. Aha. Aha. Apple data hai do. Data apple hai. আনে হাড়ু লৈছো কারণ এটা মনক পহাই পহাই মানে এবু শিকাব পাইম ন কিছমান নীতি শিক্ষা মূলক কিতাব এই কারণে লৈ ললু মানে ফটো উঠি মিডিয়া আমি এতিয়া অ পহিম এই খান বুড়ি আই হাডু খন্নাম গোসাম এখন হল মিয়াজু ককার সাধু এখন পঢ়িছিলো বহুত দিন আগতে কিন্তু তেতিয়া তেতিয়া কিতাপখন এনেকুৱা নাছিলে মানে কি পঢ়িলে নেকি আর এখন চৰাই অঁ চৰাই দেখি যা চৰাই আছে চোৱা আৰু এখন মানে মিষ্টাৰ বৰাই এখন বোলে একদম বহুদিন বিচাৰি ফুৰিছে বিচাৰি বিচাৰি এখন পালেগৈ মানুহ হোৱাৰ গৌৰৱ হোমেন বৰগোহাঁই দেৱৰ নামঘৰহে পঢ়ে একেবাৰে শেষ হৈ গ'ল নেকি শেষ হৈ গ'ল নেকি মানুহ হোৱাৰ গৌৰৱ সঁচাকৈ আমি মানুহ হিচাপে জন্ম হৈ গৌৰৱ অনুভৱ কৰিবলৈ ক'লে যোৱাগৈ আকৌ জোতা কোনে খুলিব জোতা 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 কোনে খুলিব হাতে পঢ়িব এতিয়া এইকেইটা কি এইকেইটা মে এইকেইটা কি কৈছে দেখিছা এইকেইটা তুমি পঢ়াচোন কি আছে চোৱাচোন এইয়া চোৱা এখন গাঁৱত এহাল বুঢ়া বুঢ়ী আছিল এই তাৰপিছত এদিন ককাই বাৰীত কচু ৰুই আছিল তাৰপিছত এইকেইটা কি আহিলে শিয়ালকেইটা আহিলে এইকেইটা কি শিয়াল অঁ শিয়ালকেইটা